নমস্কাৰ, মই সঞ্জীৱে আকৌ আহিছোঁ এটা নতুন ভিডিঅ'লৈ। আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। এই ফাৰ্মখন চাগে দেখি আপোনালোকে চিনি পাইছে। পোৱালি পৰা দিনাখনৰ পৰাই মই আপোনালোকক প্ৰায় ভিডিঅ' দি আছিলোঁ। চৰাইখিনি প্ৰায় ৰেডি হৈছে, সেইকাৰণে মই ভাবিলোঁ আকৌ এটা ভিডিঅ' কৰি আপোনালোকক দেখাওঁ কিমাননো ডাঙৰ হৈছে। তো আজি চৰাইখিনি বয়স 44, এজ 44 হৈছে। সিহঁতৰ বয়স আহিছে 44 আৰু ৱেটটো আহিছে অল এভাৰেজ 3 কেজি। যেতিয়া ৰেডি হৈ গ'ল তো ময়ো ভিডিঅ' কৰিবলৈ ৰেডি হৈ গ'লোঁ। তো আপোনালোকক দেখাওঁ, চাওক আজি ৱেট 3 কেজি আহিছে। বহুতেই কৈ থাকে যে চাং ফাৰ্মত এই নেটটোত আপোনাৰ লেট্ৰিনটো লাগি ধৰে, কিন্তু মই আপোনালোকক তাকে দেখাইছোঁ। চাওক 1% কিন্তু এই নেটটোত বিশেষকৈ নেটটোত লেট্ৰিনটো লাগি কিন্তু নধৰে। আপোনালোকে ধৰিব পাৰিছে, ইয়াত কিন্তু 1% লেট্ৰিন নাই, মানে নেটটোৰ কথা কৈ আছোঁ। এই নেটটোত লেট্ৰিন লাগি নধৰে, নেটটো কিন্তু বাঁহত লাগি ধৰে। সেইকাৰণে আপোনালোকে কি কৰিব, বাঁহটো মই দেখাতকৈ অলপ বহলকৈ বাঁহটো দিব, তেতিয়া লেট্ৰিনটো অকণ কমকৈ লাগিব। কিন্তু বাঁহত লাগি যায়, কিন্তু নেটত লাগি নধৰে বা ৰখি নাথাকে, ই পৰি যাবই, শ্লিপ হৈ তলত গুচি যায় খুব সোনকালে। সেইটোলৈ আপোনালোকে টেনশ্যন নল'ব, লেট্ৰিনটো লাগি নধৰে নেটখনত। নাইলনৰ নেট হয়, তো আপোনালোকে চাওক 1% কিন্তু ইয়াত লেট্ৰিনটো নাই। তো আপোনালোকে কামিটো ইয়াত অলপ ডাঠ হ'ল কামিটো, চাঙিখন যোনখন আমি চাঙি বনাইছিলোঁ তাত আপোনালোকে বনালে অলপ পাতলাকৈ দিব, তেতিয়া লেট্ৰিনটো কমকৈ লাগিব। নেট চাঙিখনটো দিব লাগিবই, নিদিলেতো আমি অকল নেটৰ ওপৰত ৰাখিব নোৱাৰোঁ। তো যিমান পাৰে কমকৈ আপোনালোকে বাঁহটো কামিটো দিব। এতিয়া আমি চাম সিহঁতৰ ভুচিখিনি ঠিকে আছে নে নাই। চাওক, উঠিবতো হৈ গ'ল, তো ভুচিটো মোটামুটি ঠিকেই আছে। এতিয়াও ইয়াৰ পৰা কোনো স্মেল দিয়া নাই, কোনো গোন্ধ অহা নাই এতিয়ালৈকে। আমি লৰাই থাকোঁ, সেইবাবে গোন্ধটো কম। আপোনালোকেও লৰাই থাকিব, নলৰালে কিন্তু গোন্ধ ওলাব, বা পানী যদি পৰি যায় তেতিয়া গোন্ধ ওলাব। আপোনালোকে যদি চাং ফাৰ্ম বনায় তেতিয়াহ'লে অটো ডিংকাৰটো ল'বই, নিপুল ডিংকাৰ হওক অটো ডিংকাৰ হওক ল'বই। মেনুৱেল ডিংকাৰ হ'লে কিন্তু পানী পৰিবই, কাৰণ চৰাইয়ে গাত লগাই পানী পেলাব। তো পানীটো যদি ভুচিত পৰে তো ভুচিটো গোন্ধ ওলাব, তাত পোক দিব, ওচৰৰ মানুহ কিন্তু থাকিব নোৱাৰিব। সেইটো কথা কিন্তু আপোনালোকে লক্ষ্য ৰাখিব, যাতে মেনুৱেল ডিংকাৰ নহয়। মেনুৱেল ডিংকাৰটো পাৰিব, কিন্তু বহুত কষ্ট হ'ব, মানুহ থাকিবই লাগিব। তো পৰাপক্ষত আপোনালোকে মেনুৱেল ডিংকাৰ কিন্তু নল'ব, অটো ডিংকাৰ নিপুল ডিংকাৰ এইবিলাকে ইউজ কৰিব, তেতিয়া পানীটো নপৰে সহজতে। চৰাইখিনি ধৰিব পাৰিছে, ৱেট 3 কেজি আহিছে কিন্তু। তো ভালেই আহিছে, মই ভাবোঁ ভালেই আহিছে। আৰু বহুতে কয় যে ঠাণ্ডা দিনত চাং ফাৰ্ম বহুত বেয়া, ৱেট নাহে কিবা কিবি। তো মই তাকে দেখালোঁ, চাওক ভিডিঅ'টো আজি কৰিছোঁ। তো এতিয়াতো ঠাণ্ডা দিন, তো ইয়াৰতো 3 কেজি আহি গ'ল 44 এজত। কি প্ৰব্লেম পাইছে? একোতো প্ৰব্লেম পোৱা নাই। তো আপোনালোকেও ভয় নাখাব, বনাওক, চাং ফাৰ্ম বনাওক, নতুন পদ্ধতিৰ বস্তুবিলাক আহিছে। তো আপোনালোকেও চাওক, ব্যৱহাৰ কৰি চাওক কেনেকুৱা পায়, কাৰণ ভুচিৰ প্ৰব্লেমটোবিলাক গম পাইছে। তো আপোনালোকেও বনাওক, আৰু বহুত কষ্ট কমি যায়। মানে কষ্ট নাই বুলিয়ে ক'ব পাৰি, কাৰণ চাওক আপুনি চৰাই বহি থকা ভুচিখিনি, মাটিৰ ফাৰ্মত চৰাই বহি থকা ভুচিখিনি আপুনি লৰাই থাকিব লাগিব, বাহু বিষাই যাব আপোনাৰ লৰাই। কিন্তু ইয়াত তেনেকুৱা ভুচিত লৰাব লগা কথাই নাহে, তলৰ ভুচিখিনি লৰাব লাগে। সেইখিনিত কাৰণ চৰাই নবহে, ওপৰত ভুচিখিনি পৰিহে থাকে, লৰাওঁতে ইমান কষ্ট নহয়, একো প্ৰব্লেমেই নহয়, বিন্দাছ লৰাই থাকিব পাৰিব। কিন্তু আপোনাৰ মাটিৰ ফাৰ্মত কিন্তু সেই ভুচিখিনি লৰাওঁতে কিন্তু কষ্ট হয়। আমাৰ ফাৰ্মাৰ বন্ধুসকলে চাগে বুজি পাইছে কিমান কষ্ট হয়। সেই কষ্টটো যাতে নহওক, কষ্টটো যাতে আপোনালোকৰ নহওক, মই সেইকাৰণে কৈ আছোঁ। আৰু ভুচিও জানেই পাবলৈ নাই, ভুচিৰ অভাৱত বহুত ফাৰ্মাৰ বহি আছে, ফাৰ্ম কৰিব পৰা নাই। তো যাতে এনেকুৱা নহওক, মই সেইকাৰণে বাৰে বাৰে চাং ফাৰ্মৰ ভিডিঅ' আপোনালোকক দেখাই আছোঁ। আপোনালোকেও কৰক, আপোনালোকৰ লাভ হওক, মই তাকে বিচাৰি আছোঁ। নিবনুৱাৰ সংখ্যা বাঢ়িতো গৈয়ে আছে, তো এনেকৈ কৰক, চব লাভ হ'ব। তো আৰু চাওক, আমি আউটছাইডটো কেনেকৈ আমি ৰাখিছোঁ, কোনো ধৰণৰ পলিথিন ইউজ কৰাই নাই। আমি ৰাতি কিন্তু হাফকৈ দিওঁ, কিন্তু এতিয়াৰ পৰা আমি হাফো দিয়া নাই, কাৰণ আমাৰ ইয়াত কুঁৱলীটো অহাৰ চান্সটো অলপ কম, ছাইডত বাগান আছে, তো সেইকাৰণে আমি লগোৱাই নাই ছাইডটো। আমি কাৰ্টুন মেনেজমেণ্টটো ভালকৈ কৰাৰ কাৰণে ছাইডৰ কাৰ্টুনটো ভালকৈ মেনেজমেণ্ট কৰাৰ বাবে আমাৰ তাত গেছৰ কোনো প্ৰব্লেম হোৱা নাই। আপোনালোকেও তেনেকৈ ভালকৈ মেনেজমেণ্ট কৰিব। আৰু এটা কথা, ঠাণ্ডা দিনত ব্ৰডিং বনাওঁতে যদি ভালকৈ বনায়, ভালকৈ যদি সিহঁতৰ ঠাণ্ডা নাপায়, তেতিয়াহ'লে
আপোনাৰ ৰিজাল্ট বেয়া হোৱাৰ কথা নাই, মই ডাঠি কৈছোঁ আপোনাৰ ৰিজাল্ট ভাল হ'বই। ঠিক আছে, যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ধন্যবাদ।